পুনৰ এক ভয়ংকৰ পথ দুৰ্ঘটনাই জোকাৰিকল জামুগুৰিঘাট। জামুগুৰিঘাটৰ গোঘাইচুকত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকে মহতিয়ালে পথৰ কাষৰে গছত। দুৰ্ঘটনাৰ পতিত বাইকখনৰ নম্বৰ AS03AA7090 বুলি জানিব পৰা গৈছে। ফিতাতে নিহত দুই বাইক আৰোহী যুৱক। নিহত যুৱক দুজন ক্ৰমে অসীম গগৈ আৰু বিজয় কাৰ্কি বুলি জানিব পৰা গৈছে। যুৱক দুজন জামুগুৰিঘাটৰ ধলাই বিলৰ দৰ্জিপষ্টি গাঁৱৰ বুলি চিনাক্ত কৰা হৈছে। দুৰ্ঘটনাটো মানে ধৰা বিলৰ পৰা বাইকত দুটা ল'ৰা আহি আছিলে। আহি পেলাই আমি স্কুলখনৰ ওচৰত স্পীড ব্ৰেকাৰ আছিলে। স্পীড ব্ৰেকাৰত মানে সিহঁতে নেদেখিলে নেকি ৰাতিৰ কথা, আহি পেলাই স্পীড ব্ৰেকাৰ ঢেকা মাৰি পেলাই ডাঙৰ গছত মাৰি পেলাই পথাৰত পৰি গ'ল। ফুল স্পীডত আহিছিলে, সিহঁতে কিবা হয়তো খায়ো আহিব। হয় দুজন আহিছিল, দুজনে স্পট ডেথ হৈ গ'ল। হয় পথাৰত পৰি গ'ল। এতিয়া পুলিচ প্ৰশাসন আহিছে, পুলিচ প্ৰশাসন 108 আহিছে, 108 লৈ গৈছে। আজি প্ৰায় 5:30 বজাত ঢালাই বিল্ডিঙৰ পৰা এখন মটৰচাইকেল, KTM মটৰচাইকেল AS003007090 দুজন যুৱক গৈ আছে। যুৱক পাছত খনা মাৰি দুজনে ঘটনাস্থলীতে গুৰুতৰ জখম পায়। পিছত আহি তেওঁলোকৰ হস্পিটেলত ডাক্তৰে মৃত ঘোষণা কৰিছে। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি